কাক লাগিছিল? বাইদেউ ওচৰলৈ আহিছিলোঁ। কি কাম আছিল? এখন ঘৰতে মোৰ বাইদেউৱে কাম কৰে, তাইকে লগ কৰিবলৈ আহিছিলোঁ। নামটো কওক। অমৰ দাস। বাইদেউক লগ কৰিবলৈ আহিছে। आप बैठिए, मैं बाइदों को बुला के लेके आता हूं। इस बरवानी তেনেকৈ কৈ লাজ নিদিব দেই, আপোনাতকৈ যে দামী নহয় আৰু। ঠিক আছে, কাইলৈ ক্লাবত লগ পাম। অ'কে, বাই। অঁ কচোন। নমস্কাৰ, মই গংগাৰ ভায়েক। বহুদিন হৈ গ'ল, তাৰ একো খবৰ পোৱা নাই, তাকে আজি লগ কৰি যাওঁ বুলি আহিলোঁ। গংগা, তাইতো এমাহৰ আগতে ঘৰলৈ যাওঁ বুলি ওলাই গ'ল, দুদিনত আহিম বুলি আজি এমাহ হ'ল, একো খবৰে নাই, আৰু এমাহৰ এডভান্সো লৈ গৈছে। আৰু তুমি গংগাক বিচাৰি ইয়ালৈ আহিছা? ঘৰলৈতো যোৱা নাই তাই। মোকতো ঘৰলৈ যাওঁ বুলিয়ে কৈ গৈছে। ইয়াতো নাই, ঘৰলৈও যোৱা নাই, এতিয়া মই তাক ক'ত বিচাৰি পাম বাইদেউ? মই কি জানো, মইতো এতিয়া চব জেগাতে চাই ফুৰিব নোৱাৰোঁ। আৰু কিবা সুধিবলগীয়া আছে? এষাৰ আপুনি কি কৈছে বাইদেউ, আমি বহুত দুখীয়া মানুহ, তাই যদি কিবা ভুল কৰিছে তাই ক্ষমা কৰি দিয়ক। মিনিষ্টাৰ ছাৰক লগ কৰিব লৈছোঁ। ছাৰটো এতিয়া ঘৰত নাই, অফিচত গ'লে লগ পাব। ঘৰত কোন আছে এতিয়া? বাইদেউ আছে। হ'ব, মই বাইদেউৰ লগতে কথা পাতি ল'ম, তুমি গেট খোলা এতিয়া। অঁ ঠিক আছে। বাইদেউক মাতি দিয়া। হয় কওকচোন, কি আছিল? বাইদেউ, মিছিং কমপ্লেইন এটা আছিল গংগা নামৰ ছোৱালী এজনীৰ। গংগা ইয়াত নাই, মই আৰু কিমান ক'ম। এই ল'ৰাটো পাগল হৈছে নেকি? আৰু ইন্সপেক্টৰ, আপুনি হয়তো পাহৰি গৈছে আপুনি কাৰ আগত কথা কৈ আছে। বাইদেউ, কমপ্লেইন আহিছে যেতিয়া আমিতো আমাৰ কৰ্ম কৰিবই লাগিব, আপুনি সহযোগ কৰিলে আমাৰ সহায় হ'ব। যোনে তোনে যি টি কমপ্লেইন কৰি দিব, আৰু আপোনালোকে আহি এইদৰে অশান্তি কৰিব। হেল্ল' ছাৰ, ছাৰ মোৰ বিশ্বাস কৰক, তাই ইয়াতে আছে, তাই কেতিয়াও খবৰ নিদিয়াকৈ ঘৰলৈ নাযায়। আৰু ছাৰ, ছাৰ তাৰ মুখে নাই, একো ক'ব নোৱাৰে ছাৰ। ইয়েছ ছাৰ, ইন্সপেক্টৰ আছাদ ৰহমান। ৰহমান, কি শুনিছে, কি হৈ আছে? ছাৰ, আপোনাৰ ঘৰত থকা ষ্টাফ এগৰাকীৰ মিছিং কমপ্লেইন আহিছিল, তাৰে চেকিঙত আমি আহিছিলোঁ। ৰহমান, আৰে বাইদেউ ইতিমধ্যে চাগে সকলোবোৰ কথা কৈছিল যে তাই আমাৰ ঘৰত নাই। হয় ছাৰ, কিন্তু অলৰেডি কমপ্লেইন ৰেজিষ্টাৰ হৈ গ'ল, চেকটো কৰিবই লাগিব। না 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 না, আৰে মই চেক কৰিবলৈ মানা কৰা নাই। চেক কৰা, ভালদৰে চেক কৰা, কিন্তু চাবা যদি একো নোপোৱা, মই কিন্তু এই কেছটো ইমান সহজ ভাৱে নকৰোঁ। বাৰু বাইদেউ, ফোনটো অ'কে ছাৰ। অঁ কওক।
কিন্তু ঠিক আছে বল। কমপ্লেইন দিয়াৰ মানুহজন মানসিকভাৱে সুস্থ নে অসুস্থ বাকী তোমাৰ লগত কথা দাদাই পাতিব ঠিক আছে সৰি বাইদেউ তোর ফোন নাম্বার আর যদি গঙ্গার ফটো আছে দি যা কিবা খবর পালে তোক আমি জানাম স্যার এখনে আছিল স্যার আর ফোন নাম্বারটা 6000-266-112 যেটা দেখা গেছে সেটা সচা নহয় কিবা এটা বেলেগ চলি আছে হয় স্যার তেওঁলোকৰ ঘৰত থকা লড়াটো বহুত ভয় খাই থকা যেন লাগিছিল আর তার গাত গোটেই দাগেই দাগ এনেকুৱা লাগিছে যেন তার লগত কোনোবাই বৰ বেয়াকে মারপিট কৰিছে কিবা এটা এনেকুৱা চলি আছে যিটো এওঁলোকে আমাৰ পৰা লুকুৱাই আছে ল'ৰাটো খুদপুচ কৰা দৰকাৰ আছে এটা কাম কৰা তুমি গাড়ী ঘূৰোৱা বাইদেউ বুজিবলৈ চেষ্টা কৰক কমপ্লেইন ৰেজিষ্টাৰ হৈছে যেতিয়া খুদপুচ কৰিবলৈ আমাৰ অধিকাৰ আছে এক মিনিট আপোনালোকে এটা কাম কৰক আপোনালোকে ইয়াতে থাকি লওক মই মোৰ ল'ৰাটো লৈ ইয়াৰ পৰা ওলাই দিওঁ আপোনালোকেতো যি টি কৰিব পাৰে এনেকৈ মানুহৰ মান সন্মানৰ লগত খেলাটো একো নতুন কথা নহয় এক্সট্ৰিমলি সৰি বাইদেউ আমাৰ কিছুমান ডাউট আছে কাইণ্ডলি আমাক ক্লিয়াৰ কৰি ল'ব দিয়ক ঠিক আছে কৰক কি কৰিবলগীয়া আছে তোমাৰ নাম কি তাক কিয় প্ৰশ্ন কৰিছে সি কি জানে বাইদেউ আমাক আমাৰ কাম কৰিবলৈ দিয়ক নাম ৰতন প্ৰসাদ গংগা ক্লাছ ক'ত দেখিছিলা সি আজিলৈকে লগেই পোৱা নাই জি চাহাব জি মে তো কবি মিলাই নাই বাৰু এইটো কথা আজি বাদ দিয়া তুমি ইয়াত কেতিয়াবা কাম কৰি আছা দুই সপ্তাহ ইয়াক আমাৰ লগত পুলিচ ষ্টেচন লৈ যাব লাগিব কিয় ইয়াৰ লগত কি কথা আছে ষ্টেটমেণ্ট ল'বলগীয়া আছে কি সুধিবলগীয়া আছে ইয়াতে সুধক প্লিজ বি কোঅপাৰেটিভ ৰুবন লৈ বোলা ইয়াক কিন্তু কিন্তু ঘৰত কি হৈ আছে গম পাইছেনে পুলিচে এতিয়া আহি ৰতনক লৈ গ'ল ৰূপা দে মই কিন্তু চিধা চিধি কৈ দিছোঁ এইবোৰ কেছত মই পৰিবলৈ নাই সন্মুখত ইলেকশ্যন আহি আছে পাৰ্টি অফিচত যদি এইবোৰ কথা আপোনাৰ কাৰণে কি ডাঙৰ কথা হায়াৰ অথৰিটি ফোন কৰক আৰু কথাবোৰ ইমানতে শেষ কৰক আৰু সব সময়তে পাৱাৰ কাম নিজে ৰূপালে আৰু এইবোৰ বিপদ তুমি নিজে চপাই লৈছা try
to play, but you're never gonna beat me. Look the other way, what I'm doing ain't easy. Bloody hands stained from the people who deceive me. Muddy hands break through the chains, go free me. Looking for change, looking for pain. Pulling a mob, pushing a train. I'll never stop, stick to a lane. Pick up the pieces and go rearrange, yeah. I'll be the best above all the rest, put me to the test, yeah. Expect nothing less, you check as I'm chest. What's happening next, yeah. He got the venom, a tangible weapon. Ratan, মোৰ এনেকুৱা লাগিছে যেন তুমি কিবা কথাত ভয় খাই আছা। চাগে গংগাৰ কথা তুমি কিবা জানা। ছাৰ কিবা ক'লে নেকি? নাই ছাৰ, এতিয়ালৈকে একো কোৱা নাই। ৰতন, মোক এতিয়া সব সঁচা কথা লাগে। কিমান দিন হল ইয়াত আহা? স্যার, দুই সপ্তাহ হুয়ায়। ঘর কত? ঘর তো নহি হে সাহব। নহি হে? ইহা আনে সে পেলে কাহা থে তুম? সাহব, গোলাঘাট। গোলাঘাট মে কাহা? সাহব, জগা তো নহি পতা, লেকিন হাইওয়ে কে পাস থা, होटल कृष्णा। और मम्मी पापा? नहीं है साहब, मैं बचपन से अनाथ हूं साहब। इस दुनिया में कोई नहीं है मेरा। दो वक्त की रोटी के लिए इधर उधर भटकता रहा साहब। आखिर में मुझे उस होटल पे काम मिला साहब। तो वहां काम क्यों छोड़ा? साहब, वहां काम ज्यादा और पैसा कम था साहब। ढंग से सोने को भी नहीं मिलता था साहब, इसलिए मैं वहां से भाग आया साहब। और दूसरा काम ढूंढते ढूंढते मुझे वायदे को वहां काम पे रख लिया। अकेले आए थे तुम? जी साहब। अच्छा, गंगा के बारे में क्या जानते हो? साहब, मैंने सुबह से कुछ नहीं खाया साहब, बहुत भूख लगी है साहब। रुबुल, यार तुम्ही कि बैठ रखवाया ना। रतन, तुम्ही भय करिबलगिया कोनो कथा नाही। তুমি যোৱা, কিবা এটা খাই আহা, তাৰপিছত আমি আকৌ কথা পাতিম। দীপক ছাৰ, মোৰ এনেকুৱা লগা নাই যেন ল'ৰাটোৱে কিবা মিছা কথা কৈ আছে, কিন্তু তথাপিও তুমি গোলাঘাট থানাত ফোন কৰা আৰু ইয়াৰ এড্ৰেছটো কনফাৰ্ম কৰা। অ'কে ছাৰ। গংগাৰ ভায়েকটো আহিছিল ন? হয় ছাৰ। তাক কল কৰা আৰু কাইলৈ মাতি দিয়া। অ'কে ছাৰ। আৰু তুমি মিনিষ্টাৰ বাংলো যোৱা, ৱাটছমেনৰ পৰা ডিটেইলছ লোৱা, যোৱা দুই মাহে কোন আহিছে আৰু কোন গৈছে। Yes, sir. হেল্ল' অমৰ, মই পুলিচ ষ্টেচন পৰা কৈ আছোঁ। অঁ হয় ছাৰ, কওক, কিবা খবৰ পাইছে নেকি? কনফাৰ্ম একো হোৱা নাই, ইনভেষ্টিগেশ্যন চলি আছে। কাইলৈ তোমাক চাই লগ কৰিব, তুমি আহি যাবা। অঁ হ'ব ছাৰ, হ'ব, কাইলৈ ৰাতিপুৱাই প্ৰথম বাছখনতে যাম মই। ঠিক আছে, ঠিক আছে। কিবা খবৰ পাইছে নেকি? কাইলৈ মাতিছে। ৰাতি 10টা বাজিল, এতিয়ালৈকে ৰতনৰ একো খবৰ পোৱাই নাই। আপুনি কিবা উপায় উলিয়াইছেনে নাই? চোৱা, ষ্টেচনত মই খবৰ কৰিছোঁ, কালিলৈ ৰাতিপুৱাই ৰতন আহি ঘৰ পাবহি। আৰু এতিয়া তুমি ফোন কৰি মোৰ মূৰটো গৰম নকৰিবা। আপুনি ইমান সহজে কেনেকৈ ল'ব পাৰে এইটো কথা? আৰে, এইবোৰ কথা তুমি আগে চিন্তা কৰিব লাগিছিল। বোলে কিমান আৰু তোমাৰ কেছত সোমাই থাকি? আৰে, মোৰো বেলেগ টেনচন আছে। ৰবা ৰবা, মই গৈ ল'বলৈ দিয়া। কালিলৈ চব পুলিচৰে
পুলিচ ডিগ্ৰী মই উলিয়াই আছো। হেল্ল' হয় ঠিক আছে, মই ছাৰক দি আছোঁ। ছাৰ, গোলাঘাট ষ্টেচনৰ পৰা কল আহিছে। হেল্ল' ছাৰ, মই চাব ইন্সপেক্টৰ হিৰণ্য। হয়, কোৱা, কিবা খবৰ পালা? ছাৰ, কৃষ্ণা হোটেল আমাৰ ইয়াত ছখন পালোঁ, কিন্তু দুখনহে হাইৱে কাষত আছিল। তাৰে এখনত আপুনি দিয়া ডিটেইলছখিনি মেটচ কৰিছে। হয় ছাৰ, ৰতন নামৰ ল'ৰা এটা ইয়াত আছিল, কিন্তু তিনিমাহৰ আগত তাৰ গাঁৱৰ ককায়েক এজন আহি তেওঁলোক দুইটাকে লৈ গ'লহি। দুইটাকে মানে? স্যার, রতন আর তার ভনীয়েকক। রতনের ভনীয়েক এজনও আছিল নাকি? হয় স্যার। আর সেই ককায়েকটো তার কিবার খবর পাইছে? স্যার, মই তার ফটো আর বাকি ডিটেইলস কিনি আপনাকে সেন্ড করে আছো। ওকে ওকে, থ্যাংক ইউ। ঠিক আছে। দীপক স্যার, এই ফটোখন প্রতিটো থানাত পঠিয়ে দিয়া, আৰু যি ইনফৰমেশ্যন পোৱা ইমিডিয়েটলি মোক ইনফৰ্ম কৰা। অ'কে ছাৰ। স্যার, আপনার ইয়াত ধন তয়ে নহয় জানো? হয় স্যার, কিন্তু মই একো করা নাই। তই কি করিস, কি করা নাই? সব সব পাবি। গঙ্গা কল লুকাই রাখিস। কোন গঙ্গা? হ্যাঁ, কোন গঙ্গা? রতন কোন হয় তোর? কোন রতন স্যার? মনত পড়লে? পড়লে স্যার, আমার গাঁরে কি করলে স্যার? কি করলে? বল, গাড়িটোত পুলিশ ষ্টেচনত সব মনত পড়ে যাব। সাহেব, মে ওর মেরি বেহেন মুন্নি তিন মহিনে পেলে রূপালী বাইদো কি ওহা কাম করনে আয়া থা। গঙ্গা দিদি ওহা পেলে সেই কাম করতি থি সাহেব। সেইব ঠিক আছে, কিন্তু কাম ভাল করে তো? কামবুর ভালে করে বাইদো, নহলে আর আপনার ঘরলে আনিম নে? আসলতে মই বেলেগ এঘৰ মানুহলৈহে লৈ গৈ আছিলোঁ। দাদাই আকৌ ফোন কৰি ক'লে ইয়াতো মানুহ দৰকাৰ হৈছে বুলি, সেইকাৰণে ইয়ালৈকে লৈ আহিলোঁ আৰু। ঠিক আছে, হ'ব, আজিৰ পৰা কাম আৰম্ভ কৰি দে। গংগা, ইহঁতক কাম দেখাই দে। বাইদেউ নৌকরও কি জরুরত থি, ইসিলিয়ে ধন ভাইয়া মুঝে ওর মুন্নি কো ইহাঁ লে আয়ে, তাকি হাম ওর পয়সা কমা সকে। আরো মিনিস্টার স্যার ঘরত না থাকে নাকি? নাই সাহেব, ওহাঁ বাইদেউ উনকি এক বেটে হি রেতে, স্যার ওহাঁ কবি কবি আতে। क्या बाइडो तुम लोगों के साथ मारपीट करता है? टिफिन खाला ना? ओ मां खा लो। मुन्नी, एही सफा करा होने नहीं की? बाइडो मैं बस कोई बोले लो सिलो। एही सफा करी सीधा है फैले गुसी गली। हर माजोर की नहीं बात दी दिली। মই যেতিয়া সুধিলো বাহানা দিছ এতিয়া কৰিম বুলি? সঁচা বাইদেউ, মই এতিয়া কৰিবলৈ লৈছিলো। চুপ, জানো তহঁতৰ কথা? নাজানা নেকি মই কেনেকুৱা কাম পচন্দ কৰোঁ নে নতুনকৈ বুজাম? তই কি চাই আছ?
कुछ नहीं भाई चुप चाप निजर काम कर आरो जदि एटा वस्तु भांगे मनत राखिबि मय टुक भांगि दिम गंगा दीदी बोल नहीं सकती थी उस दिन समझ आया कि वो इतनी डरी हुई क्यों रहती थी अगर हम मार से बचने की कोशिश करते तो हमें और भी मार पड़ती थी छोटी सी छोटी गलती के लिए भी बहुत मार पड़ती थी उनका कहा हर काम तभी करना पड़ता था अगर ऐसा नहीं होता तो हमें और मार पड़ती थी कथा खिनी मिनिस्टर सर गम ना पाए निकी एक बार मैंने गलती से सर को शिकायत कर दी थी हम वहां से भागना चाहते थे मगर हमें धमकी दी गई थी कि भागने पर सिक्योरिटी वाले हमें गोली मार देंगे तार पसंद की हो और गंगा रमन निकोद आसे साहब उस दिन भी गंगा दीदी ने कुछ गलती कर दी थी जिसकी वजह से भाईजों ने उसे बहुत बुरी तरह से मारा साहब गंगा दीदी को जब हम कमरे में छोड़ने गए थे तब वो जिंदा थी साहब मतलब जब मैं गंगा दीदी के लिए खाना लेके उसके कमरे में गया था तब तक वो मर चुकी थी कितने बजे की बात है रात 10 बजे के करीब फिर क्या हुआ रात 11:30 के करीब मिनिस्टर सर घर आए हुए थे अरे तुम्हें तुम्हारे नजर खंग तो कंट्रोल कर बोले कहते थे वहां अरे की बात बार बुझाई तुम्हें तुम्हारे माथा तो तेको घुमाई नहीं এজনী কাম করা ছোৱালীৰ কাৰণে আপুনি মোৰ ওপৰত চিঞৰিছে আৰে তুমি কিবা বুজি পাইছানে সেই ছোৱালীজনী তুমি মাৰিবা তাকো আমাৰ ঘৰৰ ভিতৰত আৰু এই কথাটো আমাৰ কাম কৰা ল'ৰা ছোৱালী হলে গম পায় অটো এতিয়াতো ভালেই হ'ল ন তাহাঁতি অলপ শিক্ষা পাব ৰবালি তোমাৰ অকণমান হ'লেও জ্ঞানে ধৰিছেনে যে এইবোৰ কথা মোৰ ওপৰত আহি কৰিলে ইয়াৰ বিনিময়ত মই কি হ'ব লাগে আপোনালোকে কি ডাঙৰ কথা দেৱবতীটো ক'ৰবাত পেলাই দিয়ক আঁতৰি থাকা আৰু মোক নিজৰ মতে কাম কৰিব
হয় স্যার তাই মোৰ লগত বল আৰু তই তোক বাইদেউ যি কৰিবলৈ কয় যেনেকৈ কৰিবলৈ কয় ঠিক তেনেকৈ কৰিবি আৰু নহ'লে মন্নি মোৰ লগত আছে তোমাক মই ফোন কৰি সকলো কথা কৈ আছো কি কৰিব ভাস্কর কি হয়েছে এইবর হ্যাঁ আর এইবর যেটা হয়েছিল মই ইয়াত নাই কথা গতকে তুমি ইয়াত যাব পারা স্যার আপনি ভালদরে জানে যে আপনার পত্নীয়ে গঙ্গার হত্যা করেছিল বলে তথাপিও আপনি লুকুয়ার অপচেষ্টা করলে কি ফালতু কথা কবলে গেছে তুমি তুমি না জানা কার লগত কথা পাতি আছা এমপি হয় মই জনতার নির্বাচিত এজন প্রতিনিধি মই সদায় সত্যর পক্ষে কাম করি তেনেস্থলত সত্যর দরে একটা জঘন্য অপরাধ লুকুয়াবলে মই কিয় চেষ্টা করি আমার ওসরত আপনার ঘরের বন করা লড়া রতনের স্টেটমেন্ট আছে আর মুন্নি মুন্নিক কত লুকুয়াই থাকছে মুন্নি এটা আপকর মুন্নি ওলা প্লিজ আমাক আমার কাম করবলে দিও রুবুল নিতা উপরলে যা দীপক স্যার তুমি কিচেন চেক করা আরশাদ বেডরুম চা আপনি একো নকয় কিয় এলোকে যোন পুলিশের নামত গুন্ডাগিরিহে করেছে পার্সোনেল বস্তু আছে মোর তাত কবলগিয়া একো নাই খুলো ইয়াত আমার পার্সোনেল বস্তু আছে একচুয়ালি তুমি চাব বিচারিছা কি আলমিরাত কি আমি মানুষ লুকুয়ে থাকো আপনি আলমারিটা খুলক আমার দুই সেকেন্ড লাগিব চাবলে যে ইয়াত আপনার পার্সোনেল বস্তু আছে কি ভাস্কর বহুত বেশি হয়ে গেছে তুমি না জানা এর পরিণাম কি হব পারে চলিব স্যার আপনি যি করবলগিয়া আছে করব এতিয়া আলমারিটা খুলক নহলে আমি ভাঙিবলগিয়া হব পারে Thank you.
अर्शद एम्बुलेंस क्विक। यस सर। আজিৰ পৰা তোমালোকে এটা নতুন জীৱন আৰম্ভ কৰা।